ইসলামিক সন্ত্রাসবাদীর আক্রমণে জ্বলাইছে ফ্রান্স। মৌলবাদী ইসলামৰ বিৰুদ্ধে ওলাই আহিল ফ্ৰান্সৰ জনতা। ইউৰোপৰ পৰা ইসলামক আঁতৰ কৰাৰ দাবী ফ্ৰান্সৰ জনতাৰ। মৌলবাদী ইসলামৰ বিৰুদ্ধে কঠোৰ ফ্ৰান্সৰ চৰকাৰ। কট্টৰপন্থী ইসলামৰ বিৰুদ্ধে এইদৰে ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক জনতা। একেমুখে মৌলবাদী ইসলামক ধিক্কাৰ দিলে প্ৰতিবাদকাৰীয়ে। ইসলামিক সন্ত্ৰাসবাদীয়ে নিচৰ নট্ৰডম গীৰ্জাত সংঘটিত কৰা ভয়াৱহ আক্ৰমণৰ পাছত এইদৰে জাঙুৰ খাই উঠিছে ফৰাচী জনতা। ফ্ৰান্সৰ নিজ চহৰৰ হৃদপিণ্ডস্বৰূপ ঐতিহাসিক নট্ৰডম গীৰ্জাত সন্ত্ৰাসবাদীয়ে হত্যা কৰিছিল তিনিগৰাকী লোকক। গীৰ্জাত প্ৰৱেশ কৰি সন্ত্ৰাসবাদীয়ে আল্লাহু আকবৰ চিঞৰি প্ৰথমে শিৰচ্ছেদ কৰিছিল এগৰাকী মহিলাক। ইয়াৰ পাছত আন দুগৰাকী লোকক ছুৰিকাঘাত কৰে সন্ত্ৰাসবাদীয়ে। এই নিকৃষ্ট আক্ৰমণৰ পাছত ৰাজপথলৈ ওলাই আহিল প্ৰতিবাদী জনতা। নিশা নট্ৰডম গীৰ্জাৰ সমীপত বিশাল প্ৰতিবাদী ৰেলী। গীৰ্জাৰ সমীপত একত্ৰিত হ'ল সহস্ৰাধিক জনতা। মৃত লোকক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে প্ৰতিবাদকাৰীসকলে। ৰাজপথত সমস্বৰে প্ৰতিবাদকাৰীসকলে পৰিৱেশন কৰিলে ফ্ৰান্সৰ ৰাষ্ট্ৰীয় সংগীত। একাংশই ইউৰোপৰ পৰা মৌলবাদী ইছলাম আঁতৰ কৰাৰ দাবীৰে উত্তাল কৰি তোলে সমগ্ৰ পৰিৱেশ। লগতে সন্ত্ৰাসবাদী সংগঠন আইছিছ বিৰোধী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰে ফ্ৰান্সৰ জনতাই। আনহাতে গীৰ্জাত সংঘটিত হোৱা নৃশংস হত্যাকাণ্ড সন্দৰ্ভত পোহৰলৈ আহিছে নতুন নতুন তথ্য। ফ্ৰান্সৰ সন্ত্ৰাসবাদ বিৰোধী সংস্থাৰ মতে টুনিছিয়াৰ পৰা আহিছিল সন্ত্ৰাসবাদীটো। হাতত পবিত্ৰ কোৰাণ আৰু ছুৰি লৈ গীৰ্জাত প্ৰৱেশ কৰিছিল সন্ত্ৰাসবাদী। 20 বছৰীয়া আক্ৰমণকাৰী ইটালী হৈ প্ৰৱেশ কৰিছিল ফ্ৰান্সত। এই নৃশংস ঘটনাৰ পাছত গীৰ্জাত উপস্থিত লোকৰ সহযোগত আৰক্ষীয়ে সন্ত্ৰাসবাদীটোক গ্ৰেপ্তাৰ কৰিছে। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'য়ে ঘটনা সন্দৰ্ভত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। এই ঘটনাৰ পাছত দেশৰ বিৰুদ্ধে আহি পৰা সন্ত্ৰাসবাদীৰ যিকোনো ভাবুকি কঠোৰভাৱে মোকাবিলা কৰিব বুলি উল্লেখ কৰিছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ'য়ে। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।